বন্ধুসকল নমস্কাৰ। কেনেকুৱা খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। বন্ধুসকল, আজি মই বহু দিনৰ মূৰত এই ভিডিঅ' আপলোড কৰিব গৈ আছোঁ। মই দুমাহমান ভিডিঅ' আপলোড কৰিব পৰা নাই, কিয়নো মোৰ কাঠফুলৰ ফাৰ্ম আছে, মোৰ মাছৰুম ফাৰ্ম আছে, আৰু সেয়েহে মই ফাৰ্মত মনোযোগ দিয়াৰ বাবে মই আজি দুমাহ ধৰি ভিডিঅ' দিব পৰা নাছিলোঁ। আজি মই মোৰ ফাৰ্মৰ ওপৰতে এটা ভিডিঅ' আপলোড কৰিম। আপোনালোকে ভিডিঅ'টো চাব। এটা অনুপ্ৰেৰণাদায়ক ভিডিঅ' আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাব। সেয়ে আপোনালোকে ভিডিঅ'টো এটা লাইক কৰিব, আৰু যদি চেনেলটোত নতুন ভিউৱাৰ্ছ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই পৰৱৰ্তী ভিডিঅ'ত মই এক্সপ্লেইন কৰিম, মই ব্যাখ্যা কৰিম এই ডিটেইলছত যে কেনেদৰে কাঠফুলাখিনি কৰিব লাগে, যে ৰিঙত ভিজোৱা যায়, ৰিঙত ভিজালে কিমান চূণ দিব লাগে এটা ৰিঙত, আৰু ৰিঙৰ পৰা উঠোৱাৰ পিছত কিমান দিন ৰাখিব লাগে, কিমান পানী থাকিব লাগে, সেইটো মই পৰৱৰ্তী ভিডিঅ'ত মই আলোচনা কৰিম। গতিকে আপোনালোকে জাষ্ট আজিৰ ভিডিঅ'খিনি এনজয় কৰক। ঠিক আছে বন্ধুসকল। itu bisa. Shawarma. Asli. Shawarma. Ada di dulu. Pore di dulu. Diram. Ya, satu video haner. Mas datang. Oyster. माबानानै थांदो ओमफ्राय लांनानै खाथियाव लानानै ओरै माबानानै खनसे जुम खालामनानै खनसे माबानानै खाथियाव फै खाथियाव फै